Aduh, ini kami ini koi koi su, aduh, ini kalian koi dokan sokan sih. Hello, namaskar, welcome back to my YouTube channel. Aru aji koi su prithibir hokolot koi hornu noridip umanandoloi aru mollo jabadi sintu aru aiyuse sintu pura cycle loi goisu aru aji raite ho pray 35 km man hobo jaute aru aute 70 km man hoi jabo pura to etia jabole loisu to to etia bolo hote hote deri hoy mor noi guys yak moi rokhisu aji ar hono rokhisu yak moi ar hono ar hono phone mosi bela ki ba ki ghorot makeup korai na yaar moi makeup korsu sao pola uri ase dag kalke sao korsi korsi pura ekdam de yaar dekalora makeup to lob korbo ye na ki aro eta ai palo tharapur aro ei phale eneko goesu aro ekdam aro aji pokandor odise guys pura ekdam ki komar ekdam hat chat kolap eta makeup aro ahilu aro eta eneko goesu pura agot sintu aro besi dun nai pray 1-2 km man ase to goi pam mane palero bogel lasit ghat ene koi ai pai golu lasit ghat aru iar pora iar eti ami feri duthim ja jo ti ene koi jam umanandot aru ia ta cycle cycle tar bari se dilo ene koi to sabare apnar loke pura ene koi se kola ani chilo tala ani chilo to ene koi tala mari se dilo etalo lot to etia iar pora to bolo ibale lasit kare se aru ebor gote mane ja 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 gote ja ja as mane kintu manu e utha nai kun kon jai etia loi na janu e feri ja se ke re kintu kun khan kun khan etia jai na janu take hudi hudi sao ta ya teh ini nase pura, aru ini nase pura, aru ini nase manusia ini kebohiye sese, aru ini nase bathroom pura. Aru etia suami jas konor pisphale aru pisphale enuka pura thou marise jetu engine to pisphale rake agor phale na thake agor phale men thousu nai to etia ami yat eneke goisu aru ei phale etia ai ai pai golu umanando poa nai pam aru aru upore re goise ropue umanando upore ropue goise aru umanandot baru roper station diane tar gane tat poribo nware to etia enekoi jabo mane guati jabo to etia ami pai golu aru to আর এটা ফাইনালি আই পালো উমানন্দ মন্দির আর এনে কই নামি আছে মানবর এইখানতে আইছিল মে এপিসোড থকাহনত আর এনে কই নামি কই তে ভিতর চবা লাগিল ইয়াতে পুরা উমানন্দ মন্দির তো দেখাও পলো কই আছো আর এই ফলে এনে কই দোকান দোকান আছে ইয়ার উসরতে তো ইয়া সিন্তু কেন ভালো মানে উমানন্দ হয় ভালো রব উমানন্দ মন্দির অকমান উপরত আছে আর এনে কই কেইতা বা সিঁড়ি পার করব লাগে না জানো আর তো এটা উপর চাও বল কেনে কই কইছে মানে বর এটি আমি ইয়াতে আইবি ওকে হিয়ার পড়া সাকি বলবি কিনে লব আর এনেকে আর যত হেতে লিয়াতে থই যাব লাগিব পুরা কলা কলা এসে রদ দিয়েছে বহুত তার কারণে সাকে আর ফরি জগে পানি না আমি বোতল লয়া পানিরে ফরি সরি থব লাগিছো চিন্তা দিয়েছে ম থই ললু তো এতিয়া উপর যাও তাহলে মন্দিরের ছাতি বন্তি জ্বলাও জ্বলা ফেলে আপনারা কোন মন্দির তো দেখো ফেরিবর যে রেখেছে বহুত তল পড়া আছে একদম তল পড়া কেইতা আছে না জানো আৰু এনেকৈ বহুত অখত উঠি আহিলো আৰু অকমান আছে ওপৰত এইটো মন্দিৰৰ আৰু এটা গেট পাইছো তো এতিয়া পলক ভিতৰত আৰু গাইছ ইয়াতে এটাই মন্দিৰ নাই ইয়াতে চাৰি পাঁচটা মন্দিৰ আছে এই দেখিছে আপোনালোকে সেই এটা এটা শিৱৰ মন্দিৰ আছে কিবা কিবি আৰু এইটো চাইডে আছে আৰু ইয়াতে এনেকৈ তো এতিয়া চাকি বন্তি জ্বলালো আৰু হেঁচা কাঢ়িলো তো পলক এতিয়া আৰু এতিয়া আমি ইয়াতে চাকি বন্তি জ্বলাই দিলোঁ আৰু এতিয়া পূজাৰীক কিবা এটা সুধি ৰবক আৰু আমাৰ লগত ইয়াত দেৱ আছে পূজাৰী আৰু এই মানে মন্দিৰটোৰ পূজাৰীৰ নাম কি হ'ব শিৱ পাৰ্বতী দুইটাই একেলগে আনন্দ কৰিছিল উমা মতলব পাৰ্বতী নন্দ মতলব শিৱ শিৱ আৰু পাৰ্বতী দুইটা বহি কিনে ইয়াতে চাৰি যুগৰ কথা আলোচনা কৰিছিলে সেই টাইমত শিৱ আৰু পাৰ্বতীৰ মাজত আনন্দ হৈছিলে এইটো কাৰণে উমা আনন্দ হৈছে মন্দিৰটোৰ নাম উমাই আনন্দ পাইছিলে বাবাৰ লগত থাকি কিনে ইয়াতে আৰু মা বাবাৰ আনন্দস্থল সেইটো কাৰণে উমা আনন্দ হৈছে দেখো এই শিৱ আৰু পাৰ্বতী ইয়াতে আনন্দ কৰিছিল তাৰ কাৰণে এই মন্দিৰটোৰ নাম হৈছে উমানন্দ আৰু এই ঠাইৰ নাম উমানন্দ তো এতিয়া আৰু অকণমান আপোনালোকক দেখাও কৰিব কি
আৰু আমি এই উমানন্দৰ মানে মেইন মন্দিৰত চাকি বন্তি জ্বলা নাই কাৰণ এই মন্দিৰত যদি আমি চাকি বন্তি জ্বলাব একদম ৰাতি হৈ যাব কিমান মানুহ লাইনত আছে এনেকৈ তো এই মন্দিৰটো অকণমান ভিতৰত সোমাই চাকি বন্তি জ্বলা নাই আমি এনেই ভিতৰত সোমাই আপোনালোকক দেখুৱাইছোঁ ইয়াৰে মানে একদম তলত আছে মন্দিৰটো এয়া চাব পাৰে কেনেকৈ মানুহবোৰ ওলাই আছে পূৰা ভিতৰত সোমাই যাব লাগে মানে গোটেইকেইটা মন্দিৰ এনেকুৱাই প্ৰায় তো এয়াই আৰু ভিতৰ ভাগটো এনেকৈ পূৰা লাইনত চাওঁ মানুহ কিমান আছে একদম বাহিৰলৈ মন্দিৰৰ ভিতৰৰ ভাগ দেখিলে কেনেকুৱা দোৱাত মানে তলত আছে মন্দিৰটো আৰু এইটো হৈছে সেই মন্দিৰটো ইয়াৰে ভিতৰত মানে তলত দেখিলে আছে মন্দিৰটো আৰু এতিয়া ইয়াতে আমি মুখ চুখ থৈ লওঁ মানে তেতিয়া আমি বটল পানীৰে ভৰি দিছিলোঁ এতিয়া ইয়াৰ পানীৰে ভৰি মুখ থৈ লওঁ আৰু এতিয়া আমি মন্দিৰৰ পৰা আহিলোঁ আৰু এইফালে গৈ আছোঁ সেইফালে এটা ভিউ পইণ্ট আছে ফটো বাবাৰী ধুনীয়াকৈ আৰু ইয়ালৈ আমি গৈ আছোঁ সেইফালে ফটো উঠি আছে প্ৰায়বোৰ ল'ৰা ছোৱালী পৰা আৰু যিটো ভিউ পইণ্টত অহা বুলি কৈছিলোঁ আপোনালোকক দেখুৱাবলৈ আৰু এইটো চবৰে আপোনালোকে ইয়াতে ফটো চটো উঠিলোঁ একদম ব্ৰহ্মপুত্ৰৰ ওচৰতে আছে একদম এইটো শিল হয় আৰু এনেকৈ পূৰা ব্ৰহ্মপুত্ৰৰ ওচৰতে চাওঁ একদম কিয় ওচৰলৈ গৈছোঁ সেয়া চাব পাৰে আৰু আমি আহিছিলোঁ এই তাৰপৰা একদম লাচিত ঘাটৰ ওচৰৰ পৰা আহিছোঁ ফেৰীত ফেৰী মানে যাওঁ যে এই আহি পেলাই ইয়াতে নামিছোঁ তো এতিয়া যাওঁ পলক আৰু এতিয়া আমাৰ একদম গোটেই মন্দিৰটো চ হৈ গ'ল আৰু পূজা চূজা কৰা হৈ গ'ল আৰু এতিয়াও আহি গ'ল আমাৰ জাহাজ আৰু ইয়াতে পূৰা আহি গ'ল ইয়াতে মানুহজন নামিব আৰু এতিয়া এইখনতে আমি দূৰ যাম এতিয়া পলক যাওঁ আৰু গাইছে এতিয়া তাৰ পৰা আহিলোঁ আৰু পৰা আহি ৰাস্তা পালোঁ এতিয়া তো এতিয়া চাইকেল তান লৈ যাওঁ আৰু চাইকেল লৈ গ'লেও লগে লগে কিবা খাব লাগে খাই পেলাই যাওঁ ঘৰতে যাওঁ তো বলাওঁ এতিয়া তো এনেকৈয়ে আহি পেলাই জালুকবাৰী চাওমিন টাওমিন খালোঁ আৰু আহি পেলাই এতিয়া গৈ আছোঁ ঘৰলৈ আৰু লংকেশ্বৰ মন্দিৰত সোমালোঁ বাৰু মানে যিহেতু মই আগতে এটা অলৰেডি ভিডিঅ' দিছোঁৱে লংকেশ্বৰ মন্দিৰত কিন্তু চিনটো বনালে তো সেনেকৈ ইয়াতে অকণমান ৰখিলোঁ আৰু সেনেকৈ দেৰি হৈ গ'ল এতিয়া 5:30 বাজি গ'ল সেইটো গৈ আছে এতিয়া বাজি গ'ল 5:30 তো আজি ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি কোনোবাই নতুন প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু আজি নেক্সট ভিডিঅ' লগাম বাই বাই।